গাইজ নমস্কাৰ আৰু ইয়াতে আজি ফাকুৱা চলিছে আৰু আমি ফাকুৱা খেলি আছোঁ আৰু এইটো হ'ল বাইদেউ আৰু আৰু এইটো সুনিতা আৰু মণিষাও আছে আৰু আৰু এটা বস্তু ৰাধাকৃষ্ণ আজিতো ৰাধাকৃষ্ণৰে হেৰি হ'লে হয় নে নহয় চাওকচোন এইটো এনেকুৱা ঘুমাই যাব লাগিব আৰু এই চব কি ধুনীয়া প্ৰকৃতি আৰু বহুত ভাল লাগে ইয়াতে সেইখিনি আৰু আৰু আজি হোলীটো চবে হোলী খেলি আছে এইবিলাক হোলীয়ে কালিটো আৰু বোকা মাৰিব কালি একদম আজি আপুনি বোকা মাৰিব।